মানস গীতা তুমি মই নিউজ চাই কথাটো গম পালো কিয় কৰিলা এনেকৈ তুমিয়ে কৰিছা মুমিন মাৰ্ডাৰ এতিয়ালৈকে প্ৰুভ হোৱা নাই কিন্তু পুলিচৰ আগত মই কনফাৰেন্স কৰি দিছো মানস তুমি মোৰ কাৰণে ইমান স্যাক্ৰিফাইস কৰিব নালাগে নাই গীতা মই লাইফত বহুত ভুল কাম কৰিছো মই নিজৰ সকলোকে হেৰাইছো প্লিজ গীতা লাষ্ট টাইম মোক এটো কৰিব দিয়া মোক এটা ভাল কাম কৰি যাব দিয়া বাস বাট দিস ইজ নট ফেয়াৰ তুমি আনৰ কাৰণে কিয় সাফা কৰিবা তুমি জানানে তোমাৰ আইডিয়া আছে নে তুমি কি কৰিব গৈ আছা তোমাৰ কোম্পানী তোমাৰ কেৰিয়াৰ তোমাৰ সোশ্যাল স্ট্যাটাস তোমাৰ ইজ্জত তোমাৰ সপোনবোৰ সব হেৰাই যাব তুমি হেতুই বিচাৰিছা মোৰ কোনো প্ৰবলেম নাই মানস তুমি জানানে এনে কৰিলে মই কিমান গিল্টি ফিল কৰিম প্লিজ স্টপ ইট মোক তোমাৰ ফেভাৰ নালাগে গীতা মই এনেকা নকৰিলে পুলিচে তোমাক ধৰি লৈ যাব চলিব মই এনেকা হ'ব দিব নোৱাৰো কিয় বিকজ আই লাভ ইউ এইটো বুজা তুমি আৰু এতিয়া যোৱা তুমি ইয়াৰ পৰা প্লিজ